ভিডিঅ'টোৰ আৰম্ভণিতে সকলো লোকে মোৰ ফালৰ পৰা ভোগালী বিহুৰ বহুত বহুত মৰম আৰু শুভেচ্ছা যাচিছোঁ ভিডিঅ'টো সকলোৱে মৰম দিব আশীৰ্বাদ দিব দেৰিকৈ হ'লেও দিছোঁ জানেই আপোনালোকে মই অলপ কামত ব্যস্ততা থাকোঁ তাৰ কাৰণে ভিডিঅ' সোনকালে দিব নোৱাৰোঁ আৰু বিয়া আহি আছে সৰস্বতী পূজা আহি আছে তাৰ কাৰণে মই কাপোৰবোৰ সোনকালে সোনকালে দিব লাগে ভিডিঅ'ত বেছিকৈ লাগি থাকিব টাইম নাপাওঁ তাৰ কাৰণে মই ভিডিঅ'টো দিব পৰা নাই বিয়াৰ কাপোৰ চিলাই আছোঁ গুড মৰ্ণিং সকলোকে নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ ভোগালী বিহুৰ সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা থাকিল এয়া নাৰিকল কাটিব লৈছোঁ এতিয়া মা মই পিঠাগুড়ি খুন্দি আছোঁ আমাৰ ঘৰৰ ঢেঁকীতে আৰু এইটো সিটো কাম কৰি থাকোঁতে ভিডিঅ' কৰিব পাহৰি গৈছোঁ ইয়াৰ পিঠাগুড়িখিনি পতাপত খুন্দিলোঁ আজিকালি ঢেঁকীৰ মাত শুনিবই নাপাওঁ আগতেহে ঘৰে ঘৰে ঢেঁকীৰ মাত শুনিছিলোঁ আপোনালোকৰ কাৰ কাৰ ঢেঁকী আছে মোক এটা এটা কমেণ্ট কৰিবচোন মাক অকণমান অকণমান কেমেৰা ধৰিবৰ কাৰণে শিকাই আছোঁ আৰু মা কৈ আছে গোটেইখিনি উঠিছে আৰু পিছফালৰ গোটেই ভাঙা বেৰাখনো উঠি আছে বুলি কৈ আছে মই কৈছোঁ একো নহয় দিয়া আৰু এতিয়া মা ঢেঁকী দি আছে মাক অকণমান দেখুৱাই দিছোঁ এইজনী হৈছে মোৰ মা ইয়াত ধুনীয়াকৈ নাৰিকলখিনি ধুই পুখালি ল'লোঁ মানে কাটি থৈ দিছিলোঁ আগতে আৰু সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ এতিয়া মিক্সিত পিছ দিম আৰু ৰঙা বাকলিটো এৰুৱাই দিয়া নাই ইয়াতে গুড় দিম গুড় দিলে ৰঙাই হ'ব তাৰ কাৰণে মই ৰঙা বাকলিটো এৰুৱাই দিয়া নাই ইয়াত ধুনীয়াকৈ গুৰি কৰি ল'লোঁ গুৰি কৰা হৈ গ'ল নাৰিকলখিনি ভাজি আছোঁ অকণমান সময় বেছিকৈ ভাজিব লাগে কেঁচা গোন্ধটো যোৱালৈকে আৰু পিঠা এখন যদি বেছি দিনলৈ থাকে তেতিয়াহ'লে সোনকালে গোন্ধ নোলায় আৰু তাৰ কাৰণে অকণমান বেছিকৈ ভাজিছোঁ ভাজা হৈ গ'ল আৰু মুখত এখন তামোল ভৰাই আহি আছোঁ গাঁৱত লটাৰী খেলা পাতিছে মানে মুখখন লৰাব পৰা নাই চাওকচোন আৰু তাকে অকণমান চাব আহিছোঁ কিজানি মোৰো ভাগ্যত কিবা লাগে বুলি আহিছোঁ আৰু মন্দিৰত সেৱা কৰি লৈছোঁ আহিয়ে আৰু আপোনালোকক দেখুৱাই দিছোঁ আমাৰ বাৰু ঘৰৰ পৰা দেখা পায় তথাপিও আহিছোঁ মনটো নামানে যে সকলোৱে আহিছে আৰু মইনো নোহোৱাকৈ থাকিমনে এনেই বেয়া কপাল এবাৰো নালাগে আৰু ওচৰত আহি বস্তুখিনিকে চাই সান্তনা লৈছোঁ আৰু ইফালে লিষ্টখন দেখুৱাই দিছোঁ কোনে কোনে পাইছে কিমান কিমান নাম্বাৰত আৰু ইফালে হাঁহ কুকুৰা বনি চাউল জহা চাউল সকলোখিনি আছে চুকেচ আছে ডাইনিং আছে আৰু ইফালে অকণমান ড্ৰেচিংখনতে অকণমান নিজৰ মুখখন চায়ে আৰু এতিয়া ঘৰলৈ বিদায় ল'লোঁ আৰু সন্ধিয়া হৈ গ'ল এয়া পিঠা পুৰিবৰ কাৰণে ৰেডি কৰি লৈছোঁ গুৰ নাৰিকল আৰু ইফালে তাৱা এখন পাতি দিছোঁ আৰু এতিয়া মই গেছতে পুৰি আছোঁ আপোনালোককো দেখুৱাই গৈ আছোঁ কি কি কৰি আছোঁ এয়া ধুনীয়াকৈ মই এতিয়া গেছত কেইখনমান পুৰি ল'ম আৰু মা আহিলে মা বোলে জুইত বনাব আপোনালোকক দেখুৱাই দিছোঁ এয়া ধুনীয়া হৈছে দেই পিঠা কেইখন এইখিনি মই বনালোঁ পিঠা ইয়াত চাওকচোন ইমান ধুনীয়া হৈছে একো ভাঙা নাই আৰু আপোনালোকক দেখুৱাই দিছোঁ কেমেৰাত বা ধৰিব পৰা হৈছে নে নাই বহুত ধুনীয়া হৈছে মা আহিল দোকানৰ পৰা আহি মা জুইত ধুনীয়াকৈ পিঠা বনাই আছে ইয়াৰ চাওকচোন ইমান ধুনীয়াকৈ বনাইছে আৰু মাৰ বোলে পিঠা কেইখন অকণমান ডাঙৰ ডাঙৰ হৈছে মোৰ কেইখন বেছি সৰু সৰুকৈ বনাইছোঁ আৰু মা বোলে সৰু সৰুকৈ বনাব নাজানে আৰু মাক বনোৱা দেখা পায় মোৰো জুইত অকণমান বনাব মন গ'ল ময়ো দুখনমান জুইত বনালোঁ ৰাতি চাৰে নটামান হৈছে দেই এতিয়া মিংকি বনাবৰ কাৰণে মিংকি মই কাটি লৈছোঁ ইয়াত ধুনীয়াকৈ আৰু কেৰাহী তেল গৰম হৈছেনে নে প্ৰথমতে দুটোকো দি চাইছোঁ গৰম হৈছে আৰু মাহ শুলে ভাগৰ লাগিছে এতিয়া মই মিংকি বনাই আছোঁ ইয়াত ধুনীয়াকৈ মোৰ মেংকী ৰেডি হৈ গ'ল টান হৈছে নে ঢিলা হৈছে মই হাতেৰে মোহাৰি আছোঁ আৰু ধুনীয়া হৈছে দোকানত বনোৱা নকৈ মা কৈ আছে ঠাণ্ডা হ'লেহে ভাল হয় আৰু ঠাণ্ডা হৈ গ'ল ধুনীয়াকৈ মই বৈয়ামত ভৰাই ৰেডি কৰি থৈ দিলোঁ আৰু এই ভিডিঅ' দুটা হৈছে দুদিন আগৰ ভিডিঅ' আৰু একেদিনে সকলোখিনি কৰিব নোৱাৰি তাৰ কাৰণে দুদিন আগতে কৰি থৈ দিছিলোঁ মা সান্দা গুড়া ভাজি আছে আৰু ইয়াত ধুনীয়াকৈ মই মিক্সিতে গুৰি কৰিব লৈছোঁ ইয়াৰ মই মিক্সিত গুৰি কৰি ল'লোঁ এয়া হৈ গ'ল মোৰ সান্দা গুড়া ৰেডি এয়া গুড় লৈছোঁ গুড়খিনি মিহি মিহিকৈ কাটি লৈছোঁ লৈ উঠি এতিয়া গৰম পানী দি দিছোঁ দি এইখিনি ধুনীয়াকৈ গুড়ি কৰি ললোঁ লৈ উঠি ইয়াৰ বেলেগ এটা গামলাত ধুনীয়াকৈ চেকি দিছোঁ ইয়াত চাওকচোন ইমান গুড়ি গুড়ি কিবা কিবি ওলাইছে আপোনালোকেও এনেকৈ গুড় গলালে চেকিব দেই আৰু ইয়াত পিঠাগুড়ি লৈছোঁ পিঠাগুড়িখিনি অকণমান অকণমান দি দি এনেকৈ গলাই লৈছোঁ গলাই লোৱাৰ হোৱাৰ পিছত আকৌ আটা দিছোঁ অকণমান আটা দি ইয়াত ধুনীয়াকৈ মিক্স কৰি ল'লোঁ লৈ উঠি এতিয়া বেকিং চ'ডা দিছে বেকিং চ'ডাত দি এইখিনি এতিয়া ঢাকনি দিম সন্ধিয়া বনাম সন্ধিয়া হৈ গ'ল আৰু ইয়াৰ মালপোৱা পিঠা বনাবৰ কাৰণে ৰেডি কৰি লৈছোঁ এয়া চাওকচোন বেটাৰটো ইমান ধুনীয়া হৈছে আৰু এইখিনি চাৰে দহটামানতে গলাই থৈ দিছিলোঁ আৰু এতিয়া মই পুৰি আছোঁ জুইত পৰিছোঁ দেই গেছত পৰিলে বহুত গেছ পুৰা যায় মালপোৱা পিঠা বনালে এয়া ৰেডি হৈ গ'ল আমাৰ মালপোৱা পিঠা ইফালে মই নাৰিকলৰ চিৰা ভাজি আছোঁ আৰু আনফালে বহাই দিছোঁ ইডলি ষ্টেণ্ডটোতে গিলাচ পিঠা আৰু এই ভিডিঅ'টো বহুত ট্ৰেণ্ডিং চলি আছে মোবাইল খুলিবই নোৱাৰি গিলাচ পিঠাৰ ভিডিঅ' সকলোৱে দি আছে ময়ো বাৰু কেতিয়াবা দিম আপোনালোকক আজি বাৰু দিয়া নাই ইয়াত ধুনীয়াকৈ হৈ গ'ল মোৰ চিৰাও আৰু ইফালে গিলাচ পিঠাও হৈ গ'ল আৰু ধুনীয়াকৈ কাটি ল'লোঁ খাবলৈ বহুত ভাল হৈছে আপোনালোকক কেতিয়াবা বাৰু মই ৰেচিপিটোত দিম আৰু এতিয়া নাৰিকল ভাজি আছোঁ লাড়ু বনাবৰ কাৰণে মোৰ লাড়ু ৰেডি হৈ গ'ল উৰুকা দিনা খাবৰ কাৰণে আমাৰ ঘৰৰ পুখুৰীত মাছ ধৰিছে ৰৌ মাছ মায়ে বাচিলে আৰু এতিয়া মই ধুনীয়াকৈ বনাম আজি বনোৱা ভিডিঅ' নেদেখুওৱা আপোনালোকক কি কি বনাব লৈছোঁ সেইখিনিয়ে দেখুৱাইছোঁ ইয়াৰ চিকেন লৈছোঁ ইফালে গাহৰি আৰু ইফালে মাহৰ দালি লৈছোঁ বনাবৰ কাৰণে আৰু ইফালে শুক্টা পাত মৰাপাতো বুলি কয় আমাৰ ফালে আৰু আপোনালোকৰ ফালে কি কি নাম কয় ক'বচোন মাছৰ মূৰেৰে বনাম এই মৰাপাটটো মোৰ বনোৱা ৰেডি হৈ গ'ল এয়া চিকেন বনালোঁ আৰু ইফালে গাহৰি ফ্ৰাই কৰিছোঁ শুকান ফ্ৰাই আৰু এয়া শুক্টা পাতটো মাছৰ মূৰেৰে বনাইছোঁ আৰু কোনে কোনে খাই ভাল পায় এটা এটা কমেণ্ট কৰিবচোন আৰু এয়া মাছ শুকানকৈ ফ্ৰাই কৰিছোঁ আৰু ইফালে মাহৰ দালি উৰুকাৰ দুপৰীয়া সাঁজটো ৰেডি হৈ গ'ল আৰু ইয়াক কি কি বনাইছোঁ সকলোখিনি আমি ককা আইতাহঁতক বৰাবৰ কাৰণে ৰেডি কৰি লৈছোঁ প্ৰথমতে ককা আইতাহঁতক বৰাই লওঁ তাৰপিছতহে আমি খাব লাগে আৰু প্ৰতিবছৰে এনেকৈ বৰুৱা হয় আৰু আমাৰ এইটো পৰম্পৰা নিয়ম আৰু গিলাচত দিয়া বস্তুটো কোনে কোনে চিনি পাইছে এটা এটা মোক কমেণ্ট কৰিবচোন আৰু ইয়াত ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ এতিয়া মা বঢ়াব আৰু এইখিনি বৰোৱা হোৱাৰ পিছতহে আমি সকলোৱে খাম ইয়াৰ বৰুৱা হৈ গ'ল আৰু ইয়াত খাবৰ কাৰণে ৰেডি কৰি লৈছোঁ মই মাহৰ দালি আৰু গাহৰি ফ্ৰাই কিন্তু মই নেখাওঁ দেই ভিডিঅ' ল'বৰ কাৰণেহে লৈছোঁ ইফালে চিকেন আৰু ইফালে মাছ ফ্ৰাই এনেকৈ ৰেডি কৰি লৈছোঁ ভিডিঅ'টো কৰি থাকোঁতে কাৰেণ্টটো গুচি গ'লেই নহয় কি কৰিব উপায় নাই আৰু তেনেকৈ ভিডিঅ' কৰিছোঁ আৰু মোৰ ইমান মোবাইলৰ কেমেৰাও ভাল নহয় তথাপিও আপোনালোকক দেখুৱাই দিছোঁ এতিয়া আমি ভাত খাই ৰাতি হৈ গ'ল আৰু জুই পুৰা আছোঁ সৰু বাঁহৰ চুঙা দুটা কাটি আনিছোঁ সেই চুঙা দুটাত অকণমান চাউল তিয়াই থৈ দিছিলোঁ ঘৰতে এইবাৰ পিঠা চুঙা পুৰি খাম বুলি কৈ আছোঁ মাক হয়নে নহয় ভালদৰে নাজানো তথাপিও পুৰি আছোঁ পুৰিব নাজানো এনেকৈ জুই পোৱা জুইশালিতে পুৰি আছোঁ আৰু আপোনালোকে বাৰু সকলোৱে বাৰু খেৰেৰে পুৰে আৰু তথাপিও মই এনেকৈ পুৰিছোঁ ঘৰতে বনাই খাম বুলি আৰু ইফালে চিকেন পুৰিব লৈছোঁ দেই ইয়াত চাওকচোন আপোনালোকে বাৰু সকলোৱে গাহৰি পুৰি খায় আৰু মইতো গাহৰি নাখাওঁ তাৰ কাৰণে মই ইয়াত চিকেন লৈছোঁ আৰু চিকেন পুৰি খোৱাৰ মিনি ব্ল' এটা দিছিলোঁ আপোনালোকে যদি চোৱা নাই ইয়াতে মই তলত লিংকটো দি দিম আপোনালোকে চাব আৰু ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব আজিৰ ভিডিঅ'টো ইমানেই আছিল যিসকলে নতুনকৈ চাই আছে মোৰ ইউটিউব চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুক পেজত চাই আছে সকলোৱে ফ'ল' কৰিব আজিলৈ বাই বাই সকলোকে আৰু এটা নতুন ভিডিঅ' লগ পাই আছোঁ